বিচাৰিছো এটা আন্তঃৰাষ্ট্ৰীয় গুৰুত্বপূৰ্ণ খবৰ, কিয়নো আজিৰ দিনটোতে পাকিস্তানৰ দ্বিতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে শপত ল'ব শ্বাহবাজ শ্বৰীফে। আমি জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ, আজিৰ দিনটোত পাকিস্তানৰ দ্বিতীয়গৰাকী অৰ্থাৎ দ্বিতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী পদত অধিষ্ঠিত হ'ব শ্বাহবাজ শ্বৰীফ। আজি পাকিস্তানৰ নতুন প্ৰধানমন্ত্ৰীয়ে শপত ল'ব দ্বিতীয়বাৰৰ কাৰণে পাকিস্তানৰ নতুন প্ৰধানমন্ত্ৰী পদত শ্বাহবাজ শ্বৰীফ। ইয়াৰ পূৰ্বে অন্তৰ্বৰ্তীকালীন প্ৰধানমন্ত্ৰী হিচাপে আছিল শ্বাহবাজ শ্বৰীফ, আজি পূৰ্ণকালীন প্ৰধানমন্ত্ৰী হিচাপে শপত ল'ব শ্বাহবাজ শ্বৰীফে। 8 ফেব্ৰুৱাৰীত পাকিস্তানত অনুষ্ঠিত হৈছিল সাধাৰণ নিৰ্বাচন, য'ত ইমৰান খানৰ PTI দলে লাভ কৰিছিল 93খন আসন। আনহাতে PMLN অৰ্থাৎ শ্বাহবাজ শ্বৰীফৰ দলে লাভ কৰিছিল 75খন আসন। আনহাতে PPP দলে দিলুৱাৰ বিলুৱাল ভোটটোৱে লাভ কৰিছিল 54খন আসন। আনহাতে MQMP দলে লাভ কৰিছে 17খনকৈ আসন। আৰু সৰ্বাধিক আসন লাভ কৰাৰ পাছতো প্ৰধানমন্ত্ৰী হ'ব নোৱাৰিলে ইমৰান খানে। আৰু PMLNৰ আৰু PPP দলৰ মৰ্চা চৰকাৰ গঠন কৰিব পাকিস্তানত। আজি পাকিস্তানত শপত ল'ব নতুন প্ৰধানমন্ত্ৰী। আমি জনাই আছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, এটা আন্তঃৰাষ্ট্ৰীয় গুৰুত্বপূৰ্ণ খবৰ, কিয়নো প্ৰতিটো ক্ষেত্ৰতে পাকিস্তানৰ সকলোবোৰ দিশ নজৰত থাকে ভাৰতৰ। আৰু তেনেদৰে আজি ভাৰতৰ বাবেও এটা গুৰুত্বপূৰ্ণ খবৰ, কিয়নো পাকিস্তানৰ প্ৰধানমন্ত্ৰী হিচাপে আজি শপত ল'ব শ্বাহবাজ শ্বৰীফে। আৰু দ্বিতীয়বাৰৰ কাৰণে শ্বাহবাজ শ্বৰীফে শপত প্ৰধানমন্ত্ৰী হিচাপে শপত ল'ব, কিয়নো ইয়াৰ পূৰ্বে অন্তৰ্বৰ্তীকালীন প্ৰধানমন্ত্ৰী হিচাপে আছিল শ্বাহবাজ শ্বৰীফ। PPP দলৰ বিলুৱাল ভোটটোৰ সৈতে এবাৰ পাকিস্তানৰ অৰ্থাৎ শ্বাহবাজ শ্বৰীফৰ যিটো দল আছিল PMLN, সেই দলৰ সৈতে পাকিস্তান মুছলিম লীগ নাৱাজ বুলি যিটো দল আছিল সেই দলটোৰ সৈতে মৰ্চা হৈছে। আৰু সেই দলৰ শ্বাহবাজ শ্বৰীফ আৰু PPP দলৰ বিলুৱাল ভোটটো দলৰ সৈতে মৰ্চা চৰকাৰ গঠন কৰিব আজিৰ দিনটোত পাকিস্তানে। ইতিমধ্যে সৰ্বাধিক আসন লাভ কৰিছিল বিগত নিৰ্বাচনত, 8 ফেব্ৰুৱাৰীত অনুষ্ঠিত হোৱা নিৰ্বাচনত সৰ্বাধিক আসন লাভ কৰিছিল পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ইমৰান খানে। 93খন আসন লাভ কৰাৰ পাছতো পাকিস্তানত চৰকাৰ গঠন কৰিব নোৱাৰিলে। আৰু ইমৰান খানৰ চকুৰ সন্মুখতে এবাৰ পাকিস্তানৰ দ্বিতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হ'ল নাৱাজ শ্বৰীফৰ ভাতৃ শ্বাহবাজ শ্বৰীফ, য'ত PTI দলে লাভ কৰিছিল 93খন আসন। অৰ্থাৎ PTI দলৰ চকুৰ সন্মুখতে পাকিস্তান মুছলিম লীগে 75খন আসন লাভ কৰিছিল, আনহাতে PPP দলে লাভ কৰিছিল 94খন আসন, 54খন আসন আছে, MQMP দলে লাভ কৰিছিল 17খন আসন। কিন্তু PPP দল আৰু PMLNৰ মাজত মিত্ৰতা হৈ এবাৰ পাকিস্তানৰ নতুন প্ৰধানমন্ত্ৰী হিচাপে আজিৰ দিনটোত শপত ল'ব শ্বাহবাজ শ্বৰীফে। কিয়নো পাকিস্তানত চৰকাৰ গঠন কৰিবৰ কাৰণে অৰ্থাৎ মেজিক নাম্বাৰ হৈছে 133, আৰু কোনো এটা দলে সংখ্যাগৰিষ্ঠ লাভ কৰিবৰ কাৰণে সক্ষম হোৱা নাছিল, যাৰ বাবে নাৱাজ শ্বৰীফৰ দলটো শ্বাহবাজ শ্বৰীফৰ দল আৰু PPP দলে তেওঁলোকে একত্ৰিতভাৱে মৰ্চা চৰকাৰ গঠন কৰিব পাকিস্তানত। আৰু পাকিস্তানত নতুন প্ৰধানমন্ত্ৰী হিচাপে আজিৰ দিনটোত শপত গ্ৰহণ কৰিব শ্বাহবাজ শ্বৰীফে। ইয়াৰ পূৰ্বে অন্তৰ্বৰ্তীকালীন প্ৰধানমন্ত্ৰী হিচাপে তেওঁ আছিল, অৰ্থাৎ কেয়াৰটেকাৰ প্ৰধানমন্ত্ৰী হিচাপে আছিল শ্বাহবাজ শ্বৰীফ। আৰু 18 ফেব্ৰুৱাৰীত সাধাৰণ নিৰ্বাচন অনুষ্ঠিত হৈছিল, আৰু নিৰ্বাচনৰ পাছতে তীব্ৰ হিংসাত্মক কাৰ্যকলাপ দেখা পোৱা গৈছিল পাকিস্তানত, নিৰ্বাচনৰ পূৰ্বে বা নিৰ্বাচনৰ পিছতো, কিয়নো বহু ক্ষেত্ৰত দেখা পোৱা গৈছিল PTI দল অৰ্থাৎ পাকিস্তানৰ ৰাৱালপিণ্ডিত 6টা সমষ্টিত PTI দলৰ জয়ী হোৱা প্ৰাৰ্থীক ঘোষণা কৰা হৈছিল পৰাজিত প্ৰাৰ্থী হিচাপে, আনহাতে অন্য দলক পৰাজিত প্ৰাৰ্থীক জয়ী প্ৰাৰ্থী হিচাপে ঘোষণা কৰাৰ পাছতে তীব্ৰ হিংসাত্মক কাৰ্যকলাপ দেখা পোৱা গৈছিল পাকিস্তানত। আৰু পুনৰ নিৰ্বাচন অনুষ্ঠিত কৰিবৰ কাৰণে PTI দলৰ পৰা পাকিস্তান উচ্চতম ন্যায়ালয়ত বহুকেইখন আবেদন দাখিল কৰাৰ পাছতো উচ্চতম ন্যায়ালয়ৰ ফালৰ পৰা কোনো নিৰ্দেশ সিদ্ধান্ত অহা নহাৰ বাবে এইবাৰ পাকিস্তানৰ প্ৰধানমন্ত্ৰী হিচাপে শপত ল'ব শ্বাহবাজ শ্বৰীফে। অৰ্থাৎ শ্বাহবাজ শ্বৰীফৰ দল PMLN আৰু বিলুৱাল ভোটটোৰ PPP দলে মৰ্চা চৰকাৰ গঠন কৰি পাকিস্তানৰ নতুন প্ৰধানমন্ত্ৰী হিচাপে অধিষ্ঠিত কৰাৰ মানস কৰিছে শ্বাহবাজ শ্বৰীফক। পাকিস্তানৰ প্ৰতিটো দিশ তন্ন তন্নকৈ নজৰত থাকে ভাৰতৰ, আৰু ভাৰতীয়সকলে আজি হয়তো নজৰত ৰাখিছে, কিয়নো
আজি পাকিস্তানৰ প্ৰধানমন্ত্ৰী হিচাপে শপথ ল'ব শাহবাজ শ্বৰীফ। বিলৱাল ভুট্টো দলৰ সৈতে মিত্ৰতা কৰি যি মেজিক নাম্বাৰ আছিল 133খন আসনৰ, সেই 133খন আসন স্পৰ্শ কৰিছে আৰু সেই আসনৰ ভিত্তিত পাকিস্তানৰ নতুন প্ৰধানমন্ত্ৰী হিচাপে শপথ গ্ৰহণ কৰিব আজিৰ দিনটোত শাহবাজ শ্বৰীফে।